बुलंद इरादों के सफर का सरताज हूँ मैं, शहर से गांव तक सड़कों का मोहताज हूँ मैं, आ रहा हूँ मैं असम के सड़कों पर, कुमार इंजीनियरिंग का नया ताज हूँ मैं, कमिंग सून, कुमार इंजीनियरिंग, वी अंडरस्टैंड योर नीड। আপনি চাই আছে গাঁও চহৰ জিলাৰ খবৰ আৰু আমি পূজাৰ পৰিৱেশ আপোনালোকক দেখুৱাই আছো। ৰাজ্যৰ বিভিন্ন প্ৰান্তত আনন্দ উৎসাহ উদ্দীপনা, আজি সপ্তমী, সপ্তমীৰ পৰিৱেশবোৰো আমাৰ সাংবাদিকে দেখুৱাই আছে। শিৱসাগৰলৈ যাব বিচাৰিছোঁ, আমাৰ সাংবাদিক প্ৰদীপ গগৈয়ে শিৱসাগৰৰ পৰিৱেশ দেখুৱাব। হয়, এই মুহূৰ্তত মই উপস্থিত আছোঁ শিৱসাগৰৰ ঐতিহাসিক দেৱীদৌলত আৰু এই দেৱীদৌলতো আজি পৰম্পৰাগত ৰীতি নীতিৰে মহাসপ্তমী আজি ইয়াত পালন কৰা হৈছে আৰু অগণন ভক্ত আহিছে বিভিন্ন প্ৰান্তৰ পৰা এই দেৱীদৌলত। আজি যিহেতু সৰু বলি আছে, ইয়াত হাঁহ ছাগলী আদি উৎসৰ্গা কৰিছে। মই দেখুৱাইছোঁ সেই পৰিৱেশ, এক দীঘলীয়া লানি নিচিকা শাৰী পুৱাৰে পৰা দেখা গৈছে অসমৰ বিভিন্ন প্ৰান্তৰ পৰা এই দেৱীদৌলত আজি পূজা অৰ্চনা কৰি ইয়াত ভক্তসকলে তেওঁলোকে ইয়াত আশীষ লৈছেহি মা দুৰ্গাৰ ওচৰত। এয়া মই দেখুৱাইছোঁ শিৱসাগৰৰ এই ঐতিহাসিক দেৱীদৌলত এইবাৰ 290 সংখ্যক এইবাৰ দুৰ্গা পূজা ইয়াত উদযাপন কৰা হৈছে। মই ভাষ্য ল'ম। ক'ৰ পৰা আহিছে বাইদেউ? আমি শিৱসাগৰ বেদবাৰী চাংমাই গাঁৱৰ পৰা। কি পূজা কৰা হোৱা নাই? পূজা কৰা হোৱাই নাই এতিয়ালৈকে। এতিয়া প্ৰথমে আমি সকলোকে দুৰ্গা পূজাৰ শুভেচ্ছা জনালোঁ আৰু মাৰ ওচৰত প্ৰাৰ্থনা কৰিছোঁ আমি যেন সদায় সুখে শান্তিৰে এই ইয়াত জীয়াই থাকিব পাৰোঁ, কোনো অক্ষয় অপ্ৰীতি নহয়, মা দুৰ্গা আমাক সকলোকে যেন আনন্দৰে জীয়াই ৰাখিব পাৰে সেয়ে প্ৰাৰ্থনা। কিমান সময়ৰ পৰা ইয়াত অপেক্ষা? আমি আধা ঘণ্টাতকৈ বেছি হৈ গ'ল। বাইদেউ ক'ৰ পৰা আহিছে? হয়, মই টেঙাপুখুৰীৰ পৰা আহিছোঁ। বহুত দূৰ আহিছে। হয়, অপেক্ষা কৰা আমাৰ এঘণ্টামানেই হ'ল। আমি 8:30 বজাতে সোনকালে ঘৰ পাওঁ। হয়, খুব ভাল লাগিছে, মানুহৰ সমাগমো বহুত বেছি হৈছে, সকলো আহিছে পূজা কৰিবৰ কাৰণে, আমিও তেনেকৈ ওলাই আহিছোঁ আজি, ভাল লাগিছে। হয়, শুভেচ্ছা জনাইছোঁ। এয়া দেখিছে যে প্ৰখৰ ৰ'দ নেওচি তেওঁলোকে এই ধৰণে আহিছে, এগৰাকী আইতা আহিছে হাতত এয়া নৈবদ্য লৈ। ক'ৰ পৰা আহিছে? মোৰ ওচৰতে শিৱসাগৰ গণক। এয়া বিভিন্ন প্ৰান্তৰ পৰা আহিছে, মই দেখুৱাইছোঁ হাতে হাতে তেওঁলোকে এঘণ্টাৰো অধিক সময় এইধৰণে অপেক্ষা কৰি ইয়াত তেওঁলোকে পূজা অৰ্চনা কৰিবলৈ অপেক্ষা কৰিছে যিহেতু দীঘলীয়া শাৰী ইয়াত। বাইদেউ ক'ৰ পৰা আহিছে? মই কালুগাঁৱৰ পৰা আহিছোঁ। কালুগাঁৱৰ পৰা? হয়। পূজা কৰা এতিয়ালৈকে সুবিধা হোৱা নাই? সুবিধা হোৱা নাই, ৰৈ আছোঁ। কি ক'ব আজি এই দিনটোত? আজি এই দিনটোত মই বিশ্বৰ প্ৰত্যেকজন ব্যক্তিৰে সুমংগলৰ কামনা কৰিছোঁ, অক্ষয় অপুত্তিবিলাক দূৰ হওক, জাতি ধৰ্ম নিৰ্বিশেষে আজিৰ দিনটোৰ পৰা প্ৰত্যেকজন ব্যক্তিয়েই এক মানৱ হিচাপে বিশ্বত থিয় দিয়ক, এই মোৰ কামনা। ক'ৰ পৰা আহিছে? মই ডিব্ৰুগড় জিলাৰ বেচপাৰা গাঁৱৰ পৰা আহিছোঁ। ডিব্ৰুগড় পৰা আহিছে? হয়, ডিব্ৰুগড় জিলাৰ বেচপাৰা। ইয়াত আধা ঘণ্টা হৈ গ'ল। কি ক'ব আজি আচলতে আমি প্ৰতি দুৰ্গা পূজা আজি দিনটোলৈ আমি অধিক আগ্ৰহী হৈ থাকোঁ আৰু যিহেতু আমি প্ৰতি বছৰে দিয়া হয় উৎসৰ্গা কৰোঁ দেশখন আৰু নিজৰ মংগলৰ কাৰণে কৰা হয়। ডিব্ৰুগড়ৰ পৰা এখেত আহিলে আৰু এইধৰণে আহিছে, দেখিছে এক দীঘলীয়া শাৰী পুৱাৰ পৰা এইধৰণে তেওঁলোকে অপেক্ষা কৰি আছে পূজা অৰ্চনাৰ বাবে। ইতিমধ্যেই ইয়াত যি পুৱাৰ ভাগত কিছু মাংগলিক কাৰ্য সমাপন হোৱাৰ পিছত বৰ্তমান এইধৰণে কিছু উৎসৰ্গাৰ বাবে ব্যৱস্থা কৰা হৈছে। যিহেতু ইয়াত বছৰি এইবাৰ 290 সংখ্যক ইয়াত দুৰ্গা পূজা ইয়াত উদযাপন কৰা হৈছে আৰু আজি মহাসপ্তমী। এই মহাসপ্তমীত দেখা গৈছে পৰম্পৰাগত ৰীতি নীতিৰে সম্পূৰ্ণ আধ্যাত্মিক পৰিৱেশত ইয়াত ভক্তসকলে উৎসৰ্গা কৰিছেহি তেওঁলোকে হাঁহ ছাগলী আদি। এয়া শিৱসাগৰ পৰিৱেশ প্ৰদীপে দেখুৱালে। এইবাৰ গহপুৰৰ পৰিৱেশ দেখুৱাব পলাশ ফুকনে। যিহেতু দুৰ্গোৎসৱলৈ মাজত মাত্ৰ এটা দিন বাকী আছে আৰু তাৰ প্ৰাকখনত গহপুৰৰ ঐতিহ্যমণ্ডিত বিপুৰাস্থিত শ্ৰী শ্ৰী মা আৰু ইতিমধ্যে পলাশ ফুকনৰ এয়া আছিল প্ৰতিবেদন। তেওঁ কিছু পূৰ্বৰ কথাও কৈছে বা পূৰ্বৰ দৃশ্য দেখুৱাইছে। ৰন্তু বৈশ্যই উত্তৰ গুৱাহাটীৰ কিছু পৰিৱেশ দেখুৱাব। আমি উত্তৰ গুৱাহাটীৰ পৰিৱেশ দেখুৱাবলৈ ৰন্তু বৈশ্যক অনুৰোধ জনাইছোঁ। হয়, আজি মহাসপ্তমী পূজা আৰু মহাসপ্তমী পূজাৰ এইখনত মই আছোঁ উত্তৰ গুৱাহাটীৰ এখন ঐতিহ্যগৰকা দুৰ্গা পূজা, যিখন দুৰ্গা পূজা এটা পৰিয়ালে দুই শতিকা ধৰি
একেদৰে উদযাপন কৰি আহিছে, য'ত জাতজমকতা নাই, আড়ম্বৰহীন এই পূজাখন কেৱল বৈদিক ক্ৰিয়াকাণ্ডৰ মাজতে সীমাবদ্ধ। সেয়া হৈছে উত্তৰ গুৱাহাটীৰ নগোসাই হাউলীৰ পৰিয়ালকেন্দ্ৰিক পূজা। আৰু এই পূজাখন আজিৰ তাৰিখত আচলতে দুটা শতিকা গঢ়ি উঠিলে। 1823 চনতে এই পূজাখন আৰম্ভ হৈছিল আৰু বৰ্তমানে এই পূজাখন সেই একেটা ধাৰাতেই উদযাপন কৰি আহিছে। কেৱল মাংগলিক যিটো কাৰ্যসূচী আৰু যিখিনি আৰাধনা যাগ যজ্ঞ সেইখিনিৰ মাজতে সীমাবদ্ধ। আৰু এই পূজাখনে যি পৰম্পৰা সেই কাহানী পৰম্পৰা ধৰি ৰাখিছে। আৰু এই পূজাখন আচলতে উত্তৰ গুৱাহাটীৰ এখন বিশেষ পূজা। এই পূজাখন প্ৰত্যেক প্ৰান্তৰ মানুহে চাবলৈ আহে, কিয়নো যি বৈদিক পৰম্পৰাটো ধৰি ৰাখিছে আৰু এই যি ধাৰাটো ধৰি ৰখাৰ কাৰণে সকলো প্ৰান্তৰ ভক্ত দৰ্শনাৰ্থী আহি ইয়াত সেৱা লয় আৰু দেৱীৰ আশীৰ গ্ৰহণ কৰে। আৰু এয়া উত্তৰ গুৱাহাটীৰ পৰিয়ালকেন্দ্ৰিক এই পূজাখন আজিও আচলতে চৰ্চাৰ বিষয় হৈ আছে। আৰু পোনে পোনে আমি এই পৰিয়ালকেন্দ্ৰিক পূজাখনৰ নগোসাঁই পৰিয়ালৰ সদস্যৰ সৈতে আমি কথা পাতিম, কি ধৰণে এই পৰম্পৰা ধৰি ৰাখিছে আৰু কি কি কাৰ্যসূচী। হয়, আমাৰ পূজাখন আধ্যাত্মিক দিশটো আৰু সাত্বিকভাৱে যিখিনি বিধি বিধান মানি পৰম্পৰাগতভাৱে কৰা হয়। আৰু এই পূজাত আমি যিমান পাৰোঁ দেৱীক প্ৰসন্ন কৰাৰ কাৰণে আমি চেষ্টা কৰোঁ। আৰু ইয়াৰ উদ্দেশ্যই হ'ল যাতে সমগ্ৰ মানৱ জাতিৰ কল্যাণ হয়, সমগ্ৰ হিন্দু জাতিৰ উত্থান হয় আৰু উত্তৰ গুৱাহাটী অসমবাসী সকলোৰে যাতে ভাল হয়, তাৰে কামনাৰে 1823 চনতে এই পূজাভাগ আৰম্ভ হৈছিল আৰু নিৰ্বিচ্ছিন্নভাৱে এই পূজাভাগ চলাই থকা হৈছে। আৰু ইয়াতে ৰাইজৰো সহযোগ পোৱা গৈছিল, এটা সময়ত ইয়াতে ৰাইজেও অংশগ্ৰহণ কৰিছিল। আৰু কামৰূপ দক্ষিণ কামৰূপ উত্তৰ কামৰূপৰ আটাইতকৈ প্ৰাচীন পূজা আৰু এই পূজাভাগতে আমাৰ উত্তৰ গুৱাহাটীৰ সমগ্ৰ ৰাইজে আহি অংশগ্ৰহণ কৰিছিল। আৰু বাৰোৱাৰী পূজাৰ দৰেই উদযাপিত হৈ আহিছিল। বিভিন্ন ধৰণৰ ইয়াতে গায়ন বায়ন, আমাৰ যাত্ৰা পাৰ্টী, নামতী আইসকলৰ দিহানাম আদি বিভিন্ন উদযাপন কৰিছিল। কিন্তু 1925 চনৰ পৰা ৰাইজৰ যিহেতু সংখ্যা বাঢ়িবলৈ লয়, উত্তৰ গুৱাহাটীত বসতি ঘন হ'বলৈ লয়, শিলহাকুত প্ৰথমে তেওঁলোকে 1925 চনত পূজা অনুষ্ঠিত কৰে। 1943 চনত ঠিক সেইদৰে ৰংমহল, 1945 চনত মণিকেনেশ্বৰত পূজা আৰম্ভ কৰে আৰু 1976 চনত আমাৰ স্থানীয় যিখিনি ৰাইজ মধ্যভণ্ডবাসী ৰাইজে আমাৰ গড়মূৰ সত্ৰৰ বালিচৰত তেওঁলোকে পূজা আৰম্ভ কৰে। আৰু সেই পূজাভাগ বৰ্তমান ৰাৱণ দহনেৰে সমগ্ৰ উত্তৰ গুৱাহাটীৰ লগতে উত্তৰ কামৰ কামৰূপৰ এখন জাগত জীৱিকা পূজা হিচাপে আছে। আচলতে মানৰ আগ্ৰাসনৰ সময়তে এই পূজা আৰম্ভ হৈছিলে আৰু এতিয়া বৰ্তমান উত্তৰ গুৱাহাটীত এই যি উত্তৰ কামৰূপ বা গুৱাহাটী মহানগৰীৰ ভিতৰতে আটাইতকৈ পুৰণি পূজা আছিলে। কিন্তু এই পূজাখনৰ পিছত এতিয়া প্ৰায় 32-33খন পূজা উত্তৰ গুৱাহাটীত অনুষ্ঠিত হয় আৰু তাৰ ভিতৰৰে অন্যতম পূজা এই উত্তৰ গুৱাহাটীত নগোসাঁই হাউলীৰ পূজা। আৰু এই পূজা এতিয়া সকলোৱে আকৰ্ষণৰ কেন্দ্ৰবিন্দু হৈছে, কিয়নো যি বৈদিক পৰম্পৰা সেই বৈদিক পৰম্পৰাৰ মাজতে সীমাবদ্ধ আছে আৰু এই পূজাখন সুকলমে চলাই আছে এই পৰিয়ালটোৱে। ইফালে গোৱালপাৰাৰ পৰিৱেশ দেখুৱাবলৈ সাজু হৈছে আমাৰ সাংবাদিক ৰিংকু দাস। গোৱালপাৰাটো বৰ সুন্দৰ পৰিৱেশৰ এক সমাহাৰ ঘটিছে, ৰিংকু দাসে দেখুৱাব অধিক দৃশ্য। হয়, আজি মহাসপ্তমী, ৰাজ্যজুৰি চলিছে দুৰ্গা বজাৰ উখল পাখল পৰিৱেশ। আৰু এই মুহূৰ্তত মই উপস্থিত আছোঁ গোৱালপাৰা চহৰৰ চক বজাৰত। এই চক বজাৰত আটক ধুনীয়াকৈ সজাই পৰাই তুলিছে যে পূজা মণ্ডপ, কিয়নো অসমীয়াৰ স্বাভিমান যি জাপিৰ আৰ্হিত পূজা মণ্ডপ বনাইছে। News18 অসম নৰ্থ ইষ্টৰ দৰ্শক দেখুচিন্ধনৰ 40 ফুট উচ্চতাৰ যি জাপি, এই জাপিৰ আৰ্হিত ইতিমধ্যে পূজা মণ্ডপ বনাইছে। কিন্তু ভিতৰৰ পৰিৱেশ আমি News18 অসম নৰ্থ ইষ্টৰ দৰ্শক দেখুৱাম। যি দুৰ্গামা, এই দুৰ্গামাক দেখা গৈছে যি বিহুৰ জাতীয় সাজপাত পৰিধান কৰাই পেলাই যি বিহু নাচনী ৰূপত এনেধৰণৰ যি দুৰ্গামাৰ যি মৃন্ময় মূৰ্তি বনাইছে। মোৰ লগত যি পবিত্ৰ দাস আছে তেখেতৰ লগত পোনে পোনে কথা পাতিব বিচাৰিম। দেখা গৈছে চক বজাৰ পূজা বুলি ক'লে এক ব্যতিক্ৰমী, আপুনি নিজে বনাই পেলাই ৰাইজক প্ৰতি বছৰে মানে সুন্দৰ উপস্থাপন কৰে। এইবাৰ কি ক'ব, জাপি বনাইছে কি কি? মোৰ অভিমান আমাৰ জাপি, জাপিক লৈ আমি এইবাৰ মানে পেণ্ডেলটো সজাইছোঁ আৰু লগতে বিহু যিখিনি সাজ পোছাক আছে মা দুৰ্গা হওক গোটেইখিনিকে আমি মুগাৰ বিহুৰ ড্ৰেছতে সজাগ তুলাইছোঁ। আপোনাৰ এই চিন্তাধাৰাটো কিয় আহিল? তাৰমানে প্ৰত্যেক বছৰে বেলেগ বেলেগ কৰোঁ। এইবাৰ আমি ভাবিলোঁ যে অসমৰ এইটো বস্তু আমি ৰাখি দিওঁ, আমাৰ কালচাৰটো থাকি যাব, সেইটো কাৰণে এটা মেছেজ দিয়া হ'ল আৰু অসমীয়াক। বিহু নাচনীৰ ৰূপত সজাইছে দুৰ্গামাক আপুনি? সেইটো সেইটোৱে। প্ৰতি বছৰে দেখা যায় মানে চক বজাৰ পূজা বুলি ক'লে কিন্তু এটা ব্যতিক্ৰমী ৰূপ আছে। আপুনি নিজৰ হাতেৰে, আপুনি মানে বাহিৰৰ কোনো আৰ্টিষ্ট ইয়াত নানে, আপুনি নিজে বনায়, এইবাৰ দেখা গৈছে সুন্দৰ পদক্ষেপ। এতিয়া আমি এটা মানে মেছেজ দিব খুজিছোঁ আৰু অসমত যিহেতু চবে ভাল পাব সেইটোৰ কাৰণে এইটোৱে কৰিছোঁ। কিছু ঠাক অৰ্থাৎ ঠাকৰ শব্দৰে ৰজন জনাই উঠিছে যে চক বজাৰ পূজা মণ্ডপ, ঠাকৰ আমি শব্দ শুনাবলৈ বিচাৰিম।
ভাৰতৰ গৌৰৱ গোটেই বিশ্বতেই, ইয়াৰ সন্মান ষ্ট্ৰং মানে মাইথান ষ্টীল। इरादों के सफर का सरताज हूँ मैं, शहर से गांव तक सड़कों का मोहताज हूँ मैं, आ रहा हूँ मैं असम के सड़कों पर, कुमार इंजीनियरिंग का नया ताज हूँ मैं, कमिंग सून, कुमार इंजीनियरिंग, वी अंडरस्टैंड योर नीड। আৰু আমি সপ্তমীৰ মহা আনন্দমুখৰ পৰিৱেশৰ দৃশ্য পোনপটীয়া সম্প্ৰচাৰত আপোনালোকক দেখুৱাই আছোঁ। ক'ত কেনেধৰণৰ পৰিৱেশৰ সৃষ্টি হৈছে আপোনালোকে ইতিমধ্যে গম পাইছে। আৰু আজি পুৱাৰ ভাগৰ পৰাই পূজা বা আৰাধনা আৰম্ভ হৈছে, দেৱীৰ চৰণত সকলোৱে মূৰ দোৱাইছে, সকলোৱে মাত্ৰ এটাই প্ৰাৰ্থনা যে আমাৰ সমাজৰ পৰা অসূয়া অপ্ৰীতি না হ'ব লাগে। আৰু সন্ধিয়াৰ পৰলৈ পুনৰ সেই সুন্দৰ আলোকসজ্জাৰ পৰিৱেশ দেখিবলৈ পাব। আজি সপ্তমী, তাৰপাছত অষ্টমী, নৱমী, এই তিনিদিন ধাৰাবাহিকভাৱে এক অনন্য পৰিৱেশৰ সৃষ্টি হ'ব বিভিন্ন প্ৰান্তত। ৰঙাপুৰাৰ পৰা ধনেশ্বৰ কলিতাই সপ্তমীৰ কিছু পৰিৱেশ দেখুৱাব দিনৰ ভাগৰ, তেওঁৰ প্ৰতিবেদন আগবঢ়াইছে। আজি মহাসপ্তমী আৰু মহাসপ্তমী উপলক্ষে এতিয়া ৰঙাপুৰাত কিন্তু ভক্তপ্ৰাণ ৰাইজে আহি ৰঙাপুৰাৰ বিভিন্ন পূজাস্থলীত কিন্তু ভিৰ কৰা দেখিবলৈ পোৱা গৈছে। আৰু মই বৰ্তমান ৰঙাপুৰাৰ যি সমন্বয় সমিতিৰ পূজাস্থলীত আছোঁ, মোৰ কেমেৰা পাৰ্চনে দেখুৱাইছে এনেদৰে এতিয়া যি সপ্তমী পূজা চলি থকা দেখিবলৈ পোৱা গৈছে। আৰু একাংশ ভক্তপ্ৰাণ ৰাইজ কিন্তু আহি ইয়াত উপস্থিত হোৱা দেখিবলৈ পোৱা গৈছে। আৰু যি অষ্টমীৰ যি পূজা, সেই পূজাভাগ চলি থকা দেখিবলৈ পোৱা গৈছে। এনেদৰে যি মন্ত্ৰস্থানে এনেকৈ যি সপ্তমীৰ যি পূজা, সেই সপ্তমীৰ পূজাভাগ চলি থকা দেখিবলৈ পোৱা গৈছে। দৰ্শকক শুনাবলৈ চেষ্টা কৰিম, হয় যদি আপুনি পাৰে আজি সপ্তমীৰ মন্ত্ৰস্থান শুনালে ভাল আছে। ঔম দীপং জ্যোতি পৰং জ্যোতি দীপং জ্যোতি জনাৰ্দন দীপং হৰতি পাপং দীপং জ্যোতিৰ্মস্তুতে শুভং কৰোতু কল্যাণম আলোকং সুখ সম্পদ। ঔম শান্তিঃ, ঔম শান্তিঃ, ঔম শান্তিঃ। হয়, মই নিউজ এইটিনৰ দৰ্শকক যি আজি সপ্তমীৰ যি মন্ত্ৰস্থৰণ, সেই মন্ত্ৰস্থৰণ মই শুনাইছোঁ। আৰু ৰঙাপুৰাৰ যি সমন্বয় সমিতিটো এতিয়া এনেদৰে সপ্তমী চলি থকা দেখিবলৈ পোৱা গৈছে। আৰু মই একাংশ ভক্তপ্ৰাণ ৰাইজ আহি ইয়াত উপস্থিত হৈছে এনেদৰে ভক্তপ্ৰাণ ৰাইজ আহি ইয়াত উপস্থিত হোৱা দেখিবলৈ পোৱা গৈছে। মই যদি পাৰোঁ একাংশ ভক্তপ্ৰাণ ৰাইজৰ পৰা কিছু কথা জানিবলৈ চেষ্টা কৰিম। এনেদৰে ৰঙাপুৰাৰ যি সমন্বয় সমিতি আছে, এই সমন্বয় সমিতিটো কিন্তু অষ্টমীৰ পূজা চলি থকা দেখিবলৈ পোৱা গৈছে। ৰঙাপুৰাৰ পৰিৱেশ দেখুৱালে ধনেশ্বৰে। গুৱাহাটীৰ উগ্ৰতৰা দেৱালৰ পৰিৱেশ দেখুৱাব সাংবাদিক ভাস্কৰে। আজি মহাসপ্তমী আৰু মহাসপ্তমীৰ দিনটো মই বৰ্তমান উপস্থিত আছোঁ শক্তিপীঠ কামাখ্যা দেৱালয়ত। আৰু মই সমগ্ৰ পৰিৱেশ দেখুৱাবলৈ যত্ন কৰিম কামাখ্যা দেৱালয়। কেনেদৰে পুৱাৰে পৰা ভক্তসকলে ভিৰ কৰিছে, অগণন ভক্তই ভিৰ কৰিছে কামাখ্যা দেৱালয়ত। আৰু সমগ্ৰ পৰিৱেশ মোৰ সতীৰ্থই দেখুৱাই আছে, যিহেতু আজি মহাসপ্তমী, মহাসপ্তমী দিনাখনেই যি বলি প্ৰথা, বলি বিধান কৰা হয়। আৰু আজি মহাসপ্তমী দিনাখনেই যিহেতু মা দেৱী দুৰ্গাক স্নান কৰা হয়, স্নান কৰাৰ অৰ্থে অগণন ভক্তৰ ভিৰ হৈছে। যিটো পানী তোলা পৰ্ব ইতিমধ্যে আৰম্ভ হৈছে। আৰু সকলো যিসকল মণ্ডপৰ যি গুৱাহাটী বিভিন্ন মহানগৰীৰ বিভিন্ন ঠাইৰ পৰা যি শক্তিপীঠ এই উগ্ৰতাৰ দেৱালয়লৈ অহা পৰিলক্ষিত হৈছে পানী তুলিবৰ অৰ্থে। আৰু যিহেতু আজি দেৱীক প্ৰতিষ্ঠা কৰাৰ পিছত দেৱীৰ প্ৰাণ প্ৰতিষ্ঠা কৰা হ'ব, দেৱীৰ চকু প্ৰতিষ্ঠা কৰা হ'ব, গতিকে দেখা পোৱা গৈছে যে এই দিনটোতেই অগণন ভক্তৰ ভিৰ পৰিলক্ষিত হয়। আৰু আমি আনফালে যদি লক্ষ্য কৰোঁ, ইফালে দেখা পোৱা গৈছে যে দেৱী মাৰ ওচৰত সকলো লোক আহি এনেদৰে অপায় অমংগল দূৰ হোৱাৰ অৰ্থে তেওঁলোকে এনেকৈ পূজা প্ৰাৰ্থনা কৰা দেখিবলৈ পোৱা গৈছে। তেওঁলোকে এনেদৰে চাকি ধূপ ধূনা জ্বলাই তেওঁলোকে মনৰ আশা পূৰণ কৰিবলৈ দেৱী মাৰ ওচৰত প্ৰাৰ্থনা জনাইছে। আমি তেওঁলোকৰ সৈতে কথা পাতিম। যিহেতু দাদা আজি মহাসপ্তমী, মহাসপ্তমীৰ দিনাখন দেৱীক স্নান কৰোৱা হয়, দেৱীক প্ৰাণ প্ৰতিষ্ঠা কৰা হয়, উগ্ৰতাৰ দলত অগণন ভক্তৰ ভিৰ, কি ক'ব বিচাৰিব?
ইয়াত ভক্ত আহে ৰাই আমি আন এগৰাকী দাদাৰ ওচৰলৈ যাব আহিবলৈ যত্ন কৰিছোঁ। দাদা, যিহেতু আজি মহাসপ্তমী, মহাসপ্তমী দিনাখন দেৱীক প্ৰাণ প্ৰতিষ্ঠা কৰা হয়, দেৱীক স্নান কৰোৱা হয়, কি ক'ব বিচাৰিব? আজি উগ্ৰতাৰা দেৱালয়ত অগণন ভক্তৰ ভিৰ ঘটিছে। আমাৰ উগ্ৰতাৰা দেৱালয়ত দেৱীক প্ৰাণ প্ৰতিষ্ঠা কৰা নহয়, আগতে প্ৰাণ প্ৰতিষ্ঠা কৰাই আছে। গতিকে আমাৰ ইয়াত মূৰ্তিও নাই, গতিকে আমাৰ দেৱীক স্নান কৰোৱা হয়, দেৱীক স্নান কৰাই শৃংগাৰ কৰোৱা হয়, যিটো মানে অলংকাৰ তলংকাৰ পিন্ধায় আৰু নতুনকৈ এইবিলাক অলংকাৰ পিন্ধোৱা হয়, নতুন কাপোৰ পিন্ধোৱা হয়, তাৰপিছত পূজা আৰম্ভ হয়। যি যি গুৱাহাটী মহানগৰীত যিবিলাক অস্থায়ী মণ্ডপ আছে, যিহেতু পূজাৰ অৰ্থে তেওঁলোকে অস্থায়ী মণ্ডপ নিৰ্মাণ কৰিছে, তাত যিসমূহ দেৱী প্ৰতিষ্ঠা কৰিছে, সেই দেৱীক নিশ্চয়কৈ স্নান কৰোৱা হয় বা প্ৰতিষ্ঠা কৰাৰ পিছতে প্ৰাণ প্ৰতিষ্ঠা কৰা হয়, সেইসমূহ সেইসকল লোক আজি এই উগ্ৰতাৰা দেৱালয়লৈ আহিছে পানী তুলিবৰ কাৰণে, যথেষ্ট লোকৰ সমাগম হৈছে, কি ক'ব বিচাৰিব? উগ্ৰতাৰা দেৱালয়ৰ আমাৰ যিটো পুখুৰী আছে, এই পুখুৰীটো আমাৰ এই তাৰাকুণ্ড বুলি কয়, এই তাৰাকুণ্ডৰ পবিত্ৰ পানী তেওঁলোকে লৈ যায়, যাই তাত দেৱীক তেওঁলোকে স্নান কৰাব, স্নান কৰাই তেওঁলোকে তাতে দেৱীক প্ৰাণ প্ৰতিষ্ঠা কৰি আজি পূজা কৰিব। ধন্যবাদ জ্ঞাপন কৰিছোঁ। এয়া আজি দিনটোৰ যি তাৎপৰ্য নিশ্চয়কৈ ক'ব লাগিব, যি কালৰাত্ৰিৰ ৰূপত আজি যিহেতু মহাসপ্তমী, মহাসপ্তমী দিনটোতে কালৰাত্ৰিৰ ৰূপত মা দেৱী দুৰ্গাক প্ৰতিষ্ঠা কৰা হয় আৰু দেৱী দুৰ্গাৰ যি স্নান কৰোৱা হয়, আৰু সেই অৰ্থে দেখা পোৱা গৈছে যে অগণন ভক্তৰ ভিৰ ঘটিছে। আমি ইফালে ডিগবৈতো ব্যাপক আনন্দ উৎসাহ, ৰীণা কাকতি গগৈ অধিক জনাব। আজি মহাসপ্তমী, সকলোলৈ মহাসপ্তমী আজি শুভেচ্ছা জ্ঞাপন কৰিছোঁ। মই এতিয়া উপস্থিত আছোঁ ডিগবৈ মুলিয়াবাৰী দুৰ্গা পূজা কমিটি। ইতিমধ্যে এই পূজাভাগে প্ৰায় 50 বছৰ অতিক্ৰম কৰিছে আৰু যিহেতু গোল্ডেন জুবলি উপলক্ষে ইয়াত খুব সুন্দৰভাৱে যিটো আয়োজন কৰা হৈছে, সমগ্ৰ দৃশ্য দেখাবলৈ লৈছোঁ মই News18ৰ দৰ্শকসকলক। যিহেতু যোৱাকালি ষষ্ঠী পূজা, ষষ্ঠী পূজাৰ দিনৰে পৰা দেখা গৈছে ইয়াতে উৎসাহ উদ্দীপনাৰে উলহ মালহেৰে এই যি মুলিয়াবাৰী বজাৰ কমিটিয়ে 50 বছৰ অতিক্ৰম কৰাৰ লগে লগে খুব সুন্দৰভাৱে ইয়াত যিহেতু সজাই পৰাই তুলিছে পূজাৰ মণ্ডপভাগ, লগতে দেখা গৈছে ইয়াত যি প্ৰতিমা খুব সুন্দৰভাৱে যিদৰে প্ৰতিমা অনা হৈছে আৰু ইয়াৰ পূজা আৰম্ভ হৈছে। আজি পুৱাৰ ভাগৰ পৰা সপ্তমী পূজা আৰম্ভ হৈছে। পূজাৰ এই কমিটিৰ বিষয়ববীয়া, লগতে ইয়াত বহুসকল ভক্ত পালন আছে, আমি তেওঁলোকৰ পৰা জানিব প্ৰথমতে চেষ্টা কৰিম, কি ক'ব যিটো আজি মহাসপ্তমী পূজা কি হয়? নাই, আজি আমি প্ৰথম মহাসপ্তমীৰ কাৰণে আৰম্ভ কৰিছোঁ পূজা, আৰু পূজাভাগ আমি প্ৰথমতে আমাৰ ডিগবৈ আৰু ভাৰপ্ৰাপ্ত আৰক্ষী বিষয়া দিব্যজ্যোতি ছাৰক আমি ইয়াত লৈ আমন্ত্ৰণ জনাইছিলোঁ আৰু তেখেতক লৈ আমি আজি যিহেতু গোল্ডেন জুবলি, গতিকে আমি তেখেতকে উদ্বোধন কৰিবলৈ আমি তেখেতক আমন্ত্ৰণ জনাইছোঁ আৰু গোটেই ডিব্যবাসী ৰাইজক আমি আহ্বান জনাইছোঁ যাতে তেওঁলোকে শৃংখলাবদ্ধভাৱে এই পূজাভাগ উপভোগ কৰক আৰু তেওঁলোকে ইয়াত আহক, তেওঁলোক চাওক আৰু গোটেই শৃংখলাবদ্ধভাৱে যাতে পূজাভাগ আমাক সহায় সুবিধাসকল দিয়া পৰামৰ্শ দিয়ে তাৰ বাবে আমি কামনা কৰাইছোঁ। যিটো আমাৰ লগতে বাইদেউ আছে, যিটো বাইদেউৰ মুখেৰে আমি দুআষাৰ শুনিবলৈ চেষ্টা কৰিম। বাইদেউ, প্ৰথমতে আপোনাক পূজাৰ শুভেচ্ছা জ্ঞাপন কৰিছোঁ, কি ক'ব আজি যিহেতু মহাসপ্তমী? আজি মহাসপ্তমীৰ কাৰণে মই সকলো ৰাইজক শুভেচ্ছা জ্ঞাপন কৰিছোঁ যাতে সকলোৱে সুকলমে পূজাটো উপভোগ কৰিব পাৰে। ধন্যবাদ। হয়, যিহেতু আমাৰ লগত আছে পূজা কমিটি আৰু বিষয়ববীয়া, আমি তেওঁলোকৰ পৰাও জানিবলৈ চেষ্টা কৰিম। আজি খুব সুন্দৰভাৱে শান্তি শৃংখলা ৰক্ষা কৰি খুব সুন্দৰভাৱে পূজা আয়োজন কৰিছে আপোনালোকে, 50 বছৰ ভৰি দিছে, ইয়াত কেনেধৰণৰ আপোনাৰ কাৰ্যসূচী ৰাখিছে? আমাৰ মানে কি তিনিদিনীয়া কাৰ্যসূচী আছে। প্ৰথম দিনা মানে কি আজি অষ্টমী আছে, আজি আমাৰ মানে কি ক্ষীৰৰ যিটো ডিষ্ট্ৰিবিউট আছে সেইটো কৰিব আজি, আৰু অহাকালিলৈ আপোনাৰ খিচিৰি হ'ব আৰু মানে তৃতীয় দিনৰ মিঠা পোলাওটো মানে সেই প্ৰসাদ দিয়া হ'ব মানে, আৰু আমাৰ কি ছেকেণ্ড টাইমৰ কাৰণে কি আমি মানে কি অহাকালিলৈ সেই DJ প্ৰগ্ৰামটো ৰাখিছোঁ আৰু তাৰপিছত জাগৰণ বুলি সেই প্ৰগ্ৰামটো ৰাখিছোঁ আৰু সেইকাৰণে সেই যদি 1900 মানে আমাৰ গোল্ডেন জুবলিৰ কাৰণে আৰু 1974ৰ পৰা আমি পূজাখন ভাল গতিকে কৰি আছোঁ আৰু আৰু যদি সেই মানে ৰাইজে মানে ভাল আহি পিনে আৰু চালে ভাল বুলি জনাইছোঁ আৰু। ধন্যবাদ। যিহেতু শাৰদীয় দুৰ্গা পূজা আজি মহাসপ্তমী আৰু এই মহাসপ্তমী দিনটোত যিটো 50 বছৰ এই গোল্ডেন জুবলি ভৰি দিছে ডিগবৈ মুলিয়াবাৰী সাৰ্বজনীন দুৰ্গা পূজা কমিটি, আৰু ইতিমধ্যে দেখা গৈছে পুৱাৰ ভাগৰ বাবে ইয়াত পূজা অৰ্চনা আৰম্ভ হৈছে আৰু আজি যিহেতু ইয়াত উদ্বোধনো হৈছে ইয়াত পূজাভাগ, আৰু সমগ্ৰ দৃশ্য যিটো News18ৰ দৰ্শকক দেখুৱাইছোঁ আৰু আগন্তুক দিনত যিহেতু এই ডিগবৈ প্ৰায় 80ৰ ওচৰত যিহেতু ইয়াত পূজা হৈছে আৰু এই পূজাৰ সমগ্ৰ যি পৰিৱেশ সকলো শান্তি শৃংখলা ৰক্ষা কৰি এই ডিগবৈ অঞ্চল পূজা অনুষ্ঠিত কৰা হৈছে। ভাৰতৰ গৌৰৱ গোটেই বিশ্বতেই, ইয়াৰ সন্মান ষ্ট্ৰং মানে মাইথন ষ্টীল। হয়